এতিয়াও তদন্তৰ আওতালৈ অহা নাই হোটেল ভিভান্তা আৰু ৰাজনৈতিক নেতাজন। ৰাজকন্যা বৰুৱা সন্দৰ্ভত পঞ্জীভূত হোৱা গোচৰটোৰ তদন্ত সঠিক বাটেৰে আগবাঢ়িবলৈ হলে হোটেল ভিভান্তা আৰু ৰাজনৈতিক নেতাজনক জেৰা কৰিবই লাগিব। আমি সকলোৱে জানো যে ৰাজকন্যা বৰুৱাই দিছপুৰ থানাত মুহূৰ্ততে জামিন পোৱাৰ বাবে দুগৰাকী আৰক্ষীক ৰিজাৰ্ভ ফৰ্চ কৰা হৈছে। কিন্তু কি কাৰণে আৰক্ষীয়ে ৰাজকন্যা বৰুৱাক জামিন দিলে বা কাৰ হেঁচাত ৰাজকন্যা বৰুৱাৰ বিৰুদ্ধে জামিনবিহীন গোচৰ ৰুজু নহ'ল সেই কাহিনী এতিয়াও আন্ধাৰত। এই কাহিনী পোহৰলৈ নাহিলে তদন্ত সঠিক বাটেৰে আগ নাবাঢ়িব বুলি সচেতন মহলে মন্তব্য কৰিছে। উল্লেখযোগ্য যে শাসক দলৰ এগৰাকী বিশেষ বিধায়কৰ হেঁচাত পৰি আৰক্ষীয়ে ৰাজকন্যাৰ বিৰুদ্ধে জামিনযোগ্য গোচৰ ৰুজু কৰিছিল, যাৰ বাবে খুৰাসক্ত ৰাজকন্যা মুকলি হৈ জি এন আৰ চিত চিকিৎসাধীন হৈছিল। জি এন আৰ চিত ৰাজকন্যা বৰুৱাই ছেমি আই চি ইউত থাকি চিকিৎসা গ্ৰহণ কৰা বিষয়টোক লৈ কেওপিনে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। সামাজিক মাধ্যমত এই বিষয়টো বিশেষভাৱে চৰ্চিত হৈছে। চৰকাৰে বিষয়টো গুৰুত্ব দি ৰাজকন্যাৰ স্বাস্থ্য পৰীক্ষা কৰোৱাত প্ৰমাণিত হ'ল যে তেওঁৰ কোনো অসুখ নাই। অথচ জি এন আৰ চিৰ জ্যেষ্ঠ চিকিৎসক ডক্টৰ নবনীল বৰুৱাৰ নিৰ্দেশত ৰাজকন্যা বৰুৱাক হস্পিটেল কৰ্তৃপক্ষই ছেমি আই চি ইউত ভৰ্তি কৰিছিল। অসুখ নোহোৱাকৈ এগৰাকী অভিযুক্তক আই চি ইউত ৰাখি অসুখীয়া বুলি আৰক্ষীৰ তদন্তক বিপথে পৰিচালিত কৰাৰ অভিযোগত অভিযুক্ত হৈছে ডক্টৰ নবনীল বৰুৱা। ডক্টৰ বৰুৱাক এই প্ৰতিবেদন যুগুত কৰাৰ সময়লৈকে দিছপুৰ থানাই জেৰা কৰি আছে। বৰুৱাক গ্ৰেপ্তাৰৰ বাবে আদালতৰ পৰা অনুমতি বিচাৰিছে আৰক্ষীয়ে। আদালতে অনুমতি দিলেই ডক্টৰ বৰুৱাক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাৰ সম্ভাৱনা আছে। কিন্তু 1 অক্টোবৰৰ নিশা 2 বজা পৰ্যন্ত কোভিড বিধি আৰু সান্ধ্য আইন উলংঘা কৰি হোটেল ভিভান্তাত ৰাজকন্যা বৰুৱাৰ সৈতে কোনে কোনে পাৰ্টি কৰিছিল সেইসকলৰ নাম ঠিকনা আজিও আৰক্ষীয়ে ভিভান্তাৰ পৰা সংগ্ৰহ নকৰিলে। আনকি ভিভান্তাৰ সেই নিশাৰ চি চি টিভি ফুটেজ সংগ্ৰহ কৰাও হোৱা নাই। তদন্তৰ গতি এপিনে নিয়াইছে আৰু আনপিনে হোটেল ভিভান্তা আৰু বিধায়কগৰাকীৰ বিষয়টো লোকচক্ষুৰ পৰা পাহৰাই পেলাবলৈ বিচাৰিছে কিয় বুলি প্ৰশ্ন উঠিছে।